বিগত বিধানসভা নির্বাচনের সময়ের কথা ভিং সমষ্টিত তেতিয়া প্রচারের সময় মন্ত্রীর ভাও দিবলে ললে আমিনুল ইসলামে এআইডিএফ নেতাগৰাকীয়ে দুই এখন মিটিঙতো কৈ দিলে নিজৰ অভিলাষৰ কথা ভিং সমষ্টিৰ এআইডিএফ প্ৰাৰ্থী হিচাপে প্ৰচাৰৰ সময়ত তেওঁ ক'লে মই এখন অসমৰ শিক্ষামন্ত্ৰী কংগ্ৰেছ আৰু এআইডিএফ সন্মিলিতভাৱে অৱতীৰ্ণ হোৱা বিধানসভা নিৰ্বাচনৰ প্ৰচাৰৰ সময়ত আমিনুলে ভিঙৰ জনতাক দিলে বিশেষ খবৰটো তেওঁৰ মতে নিৰ্বাচনত বিজেপি পৰাভূত হ'ব গতিকে নতুন চৰকাৰৰ শিক্ষামন্ত্ৰী হিচাপে তেওঁ লাভ কৰিব দায়িত্ব অৰ্থাৎ কংগ্ৰেছ আৰু এআইডিএফ মৰ্চাৰ চৰকাৰৰ শিক্ষামন্ত্ৰী হিচাপে নিজকে আমিনুলে ঘোষণা কৰিয়েই দিলে কিন্তু সাধুকথাৰ পিঠাগুৰিৰ টেকেলিত গুৰ মাৰি দিয়াৰ দৰেই দশা হ'ল তেওঁৰ এইবাৰ পিছে অনুৰূপ চৰ্চা চলিছে ফণীভূষণ চৌধুৰীৰ প্ৰসংগত ভোটগ্ৰহণ সম্পন্ন হোৱাৰ পিছত বৰপেটাত প্ৰচাৰ চলিছে ফণীভূষণ হ'ব কেন্দ্ৰীয় মন্ত্ৰী যিহেতু ইমান দিনে কেন্দ্ৰীয় মন্ত্ৰীসভাত নামনি অসমৰ প্ৰতিনিধি নাছিল সেয়ে জিকিলেই ফণীভূষণে মন্ত্ৰিত্ব লাভ কৰিব ৰাম জন্মাৰ পূৰ্বে ৰামায়ণ লিখাৰ দৰে নিৰ্বাচনৰ ফলাফলৰ আগতেই সমৰ্থকে ফণীভূষণক পাতিছে কেন্দ্ৰীয় উদ্যোগ মন্ত্ৰী সকলোৰে কথা শুনি মনে মনে মন্ত্ৰী হ'বলৈ সাজু হৈছে বঙাইগাঁৱৰ দদখুৰা কিন্তু শপত গ্ৰহণৰ বাবেহে হেনো চিন্তাত পৰিছে ফণীভূষণ কাৰণ কেন্দ্ৰীয় মন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিবলৈ পিন্ধিবই লাগিব চুট টাই পিছে ফণীভূষণৰ সেইবোৰ চাহাবী কাপোৰ পিন্ধাৰ মুঠেও অভ্যাস নাই তথাপি এদিনৰ বাবে চুট পিন্ধিবলৈ সাজু হৈছে ফণীভূষণ চৌধুৰী নিউজ ডেস্ক ৰিপৰ্ট বাৰ্তা এনি